আমাৰ নতুন ঘৰখনৰ ভিডিঅ'বোৰতো আপোনালোকে চাই আছেই আৰু মই ভিডিঅ' দিও আছোঁ, আপোনালোকে চাইও আছে, কিন্তু পুৰণা ঘৰখননো কি হ'ল? পুৰণা ঘৰখন ভাঙিলোঁ নে কাৰোবাক দিলোঁ নে কি কৰিলোঁ কি নাই কৰা? আজি ভাবিছোঁ পুৰণা ঘৰখন আপোনালোকক দেখুৱাচোন বাৰু কিটো অৱস্থা হৈ আছে। ৰাতি ৰাতি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। সকলোকে হাতত আছে মোৰ এটা চেপা, চেপা কম নে ডিঙৰা কম, যদিও মোৰ ভুল হৈছে ক্ষমা কৰিব। কি নাম হয় ইয়াৰ অকণমান বুজাই দিব আপোনালোকে, এয়া চাই লওক। চেপা কয় নে ডিঙৰা কয় বাৰু? মানে আমাৰ নতুন ঘৰখনৰ ওচৰে পাজৰে নলা আছে, পানী আছে, খাল আছে, মাছ খুব ওলায়। মানে মই ভাবিছোঁ মাছ মৰা একো সঁজুলি নাই, কিহৰ পৰা মাছ মাৰিম, কিহৰ পৰা মাছ মাৰিম বুলি ভাবি আছিলোঁ। অঁ অঁ মাছ সোমাব ইয়াত, সোমাব। অঁ এটা লৈ আহিলোঁ, চেপা নে ডিঙৰা। তাৰপিছতে এইয়া চাওক, এখন লাঙিও কিনি আনিছোঁ বাপেকে, আৰু বৰশীও কিনি আনিছোঁ। বৰশীটোৰ বাৰু আজিৰ ব্যৱস্থা নহ'ব। অঁ মাছ ধৰিম, মাছ ধৰিম, মাছ ধৰিম, বেছি দেৰি নকৰোঁ, বলক পাতি থৈ আহোগৈ। এতিয়া আন্ধাৰে মন্ধাৰে আহিছোঁ কোৰখন লৈ পথাৰলৈ কেঁচু বিচাৰি। মানে এই এই আঁঠুৱাখনত কেঁচু থৈ বান্ধি চেপাটোৰ ভিতৰত ভৰাই দিম, তেতিয়াহে মাছটো ফচিব, হয়নে নহয় বাৰু? ক ঠিকে ধৰিছ বাৰু। হা অঁ হয়, আৰু মাছেহে গম পায়, আৰু কালিহে গম পাম। ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ এইখিনি জেগাত। অলপ চলপ পাই গ'লোঁ কেঁচু, এতিয়া আৰামছে ইয়াত ভৰাই দিওঁ আৰামছে। এইটো চাওক, এইটো চাওক, এনেকুৱা ষ্টাইলতে মানে আগতে মই বহুত মানে কুচিয়া চুচিয়া মাছ চাছ ধৰিছিলোঁ, সেইকাৰণে আজি এই পদ্ধতিটোত ট্ৰাই কৰিছোঁ। ভৰাই দিলোঁ, তাৰপিছত ঢাকনিখন ভালকৈ বান্ধি দিম, ভৰাই দিম পানীত। গুড মৰ্ণিং, গুড মৰ্ণিং, গুড মৰ্ণিং। ৰাতিপুৱা 4টা বাজিছে, চাওক না ভালদৰে পোহৰেই হোৱা নাই, কেনেকুৱা চিকমিক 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 আন্ধাৰ পোহৰ হৈ আছে। চেপা আৰু লাঙি যে পাতিছিলোঁ তাকে এতিয়া চাবলৈ গৈ আছোঁ। নেজানো আৰু মাছ লাগিছে নে নাই নে কিয়েই নে। এই দুটা খুঁটি দেখিছে, তাত আছে লাঙিখন আৰু চেপাটো আছে ইয়াত। নেলাগিলেও একো নাই বাৰু, তথাপিও এবাৰ চাবলৈতো মন যায় নহয় জানো। এতিয়া দেখাওঁ আহক কেনেকৈ কি পালোঁ মই। এই চেপাটোত সৰু সৰু দুটা চেঙেলি আছে বুলি ক'লোৱেই, কিনো দেখাম আৰু, দেখি নাপামেই নেকি, দেখি নাপাবই আপোনালোকে। আৰু লাঙিখনত চাওক কি লাগিলে, মাত্ৰ এটা মাছ লাগিছে, চাওক এইটো চাওক। যে নহওক বাৰু, এটা হ'লেও নিজে মৰা মাছৰ ইণ্টাৰেষ্টটো বেছি আছে নে কি। গাটো ধুই ল'লোঁ আৰু এতিয়া খাবলৈ ওলাইছোঁ ভাত, এয়া ৰঙালাও, তাৰপিছতে কল আৰু পটলৰ বইল চব্জি, পাপৰ আছে আৰু মাছ এজনী যে পাইছিলোঁ এতিয়া। মাছ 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 আ আ আ আ আ আ আ আ কেনেকুৱা, ভাল লাগিছে, ভালনে? এই ডাঙৰ কেৰাহীটো হৈছে বৰ্মনহঁতৰ, সেইদিনাখন ঘৰ লোৱা সকামত লৈ আনিছিলোঁ ৰন্ধা বঢ়া কৰিবলৈ। আজি ঘূৰাই দিম বুলি মানে যাব ওলাইছোঁ এতিয়া, কাৰণ বৰ্মনহঁতৰ ঘৰতো বোলে আজি কিবা সকাম আছে। বৰ্মন চাহ খা। মনোজ ভাই ইমান ধনী হৈ গ'ল দেখিছে, দুখন দুখন গাড়ী বুলি নাভাবিব, বুলি নাভাবিব। এখন হৈছে মিগাঙৰ, যোৱাকালি আমাৰ ঘৰলৈ আহিছিল আৰু ঘূৰি যোৱাৰ সময়ত গাড়ীখন ফচি থাকিলে, লৈ যাব নোৱাৰিল। ফচিলে মানে আমাৰ ৰাস্তাটো সৰুটো, ৰাস্তাত মানে বেলেগ এজন মানুহে গাড়ীখন থৈ গ'ল, থৈ যোৱাৰ কাৰণে ই গাড়ীখন ওলাই লৈ যাব নোৱাৰিলে, সেইকাৰণে গাড়ীখন আমাৰ ঘৰতে ৰাতি থ'বলগীয়া হৈ গ'ল। এতিয়া ল'ব আহিছে বাৰু, আৰু এতিয়া আমি যাব লাগিছোঁ টাউন ফালে। ফেন কেইখনমান কিনিব লগা আছে, চিলিং ফেন কেইখনমান, মানে ইমান বেছি নহয়, দুখন চিলিং ফেন কিনিব লগা আছে, আৰু সৰু সুৰা কেইটামান বস্তু কিনিব লগা হৈ আছে, ঘৰখনত অভাৱ হৈ আছে। তাকে এতিয়া আমি দুই বুঢ়া বহি যাওঁ গাড়ীখনতে উঠি। গাড়ীখন লৈ যাবলৈ মনে নাযায়, যিটো হেড বোকা নহয়, ফচিম ফচিম হৈ যায়। কিন্তু আমাৰ নতুন ঘৰখনৰ ভিডিঅ'বোৰতো আপোনালোকে চাই আছেই আৰু মই ভিডিঅ' দিও আছোঁ, আপোনালোকে চাইও আছে, কিন্তু পুৰণা ঘৰখননো কি হ'ল? পুৰণা ঘৰখন ভাঙিলোঁ নে কাৰোবাক দিলোঁ নে কি কৰিলোঁ কি নাই কৰা? আজি ভাবিছোঁ পুৰণা ঘৰখন আপোনালোকক দেখুৱাচোন বাৰু কিটো অৱস্থা হৈ আছে। এয়াই আছিলে মোৰ পুৰণা ঠিকনা। আগত যে এই ৰাস্তাটো কিমান বেয়া আছিল, কিমান কষ্টত যে নাৰ্চাৰীখন চলাইছিলোঁ, ঠেলা লৈ লৈ গৈ গৈ ঠেলি ঠেলি বজাৰত বেচিবলৈ লৈ গৈছিলোঁ, স্কুটিত লৈ লৈ গৈছিলোঁ, আৰু ৰাস্তাটো ইমান যে বেয়া আছিল বুজাব নোৱাৰোঁ এতিয়া মই। সেইটো সময়ত ব্লগ বনা নাছিলোঁ মই, যিটোৰ কাৰণে এতিয়া মই দেখুৱাবলৈ পৰা নাই যে ৰাস্তাটো আগতে কেনেকুৱা আছিলে। এইখিনি জেগালৈ আহি পায়ে কাকো সুধিবলগীয়া নাই আৰু, মনোজ ভাই ঘৰ যে সেইটো হয়, সেইটো হয় মানুহে গম পায়ে যায়। মানে মেইনকে এইজোপা বগৰী গছ, বগৰী গছজোপাই মানে চিনাকি, এই বগৰী গছজোপা দেখিলে গম পায়ে যায় আৰু যে এইটোৱে মনোজ ভাই ঘৰ। 6.5 বছৰ কাল এইখিনি জেগাত থাকিলোঁ,
বহুত স্মৃতি জড়িত হৈ আছে এই ঠাইখিনিৰ লগত। এনেকুৱা লাগিছে যেন বছৰ বছৰ ধৰি এই ঘৰটোত কোনো মানুহ নাছিল। চাওকচোন এইবোৰ চাওক কেনেকৈ কি কি পৰি আছে, দেখিলে বেয়াই লাগি যায়। মানে এই ঘৰখনলৈ আহিলে মানে কি ক'ম, নতুন ঘৰখনত এতিয়াও ভালদৰে মন বহাই নাই। আৰু এইখন ঘৰনো কেনেকৈ বাৰু পাহৰোঁ কওকচোন বাৰু। এই ঘৰখনৰ পৰাই মই এই ব্লগিং চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ, মোৰ ইউটিউব জীৱনটো ষ্টাৰ্ট কৰিছিলোঁ এইখন ঘৰৰ পৰাই। এইখন ঘৰতেই কস্তুৰী জন্ম হৈছে, এইখন ঘৰতে মই বাইক কিনিছোঁ, এইখন ঘৰতেই মই গাড়ীখন কিনিছোঁ, এইখন ঘৰতেই মোৰ জীৱনটো সলনি হৈছে বুলি ক'ব লাগিব। আৰু এই ঘৰখননো বাৰু মই কেনেকৈ পাহৰোঁ কওকচোন। এয়া চাওক ৰুমকেইটা খালী খালী কৰি দিয়া হ'ল, এয়া চাওক সম্পূৰ্ণ খালী কৰি দিয়া হ'ল। এইবোৰ বেৰতেই, এইবোৰ বেকগ্ৰাউণ্ডে আপোনালোকে দেখা পাব। যদি মোৰ কমেডি ভিডিঅ' পুৰণা একদম পুৰণা কমেডি ভিডিঅ'বোৰ চাই তেতিয়াহ'লে এইবোৰ বেকগ্ৰাউণ্ড আপোনালোকে মোৰ ভিডিঅ'ৰ পাছফালে দেখা পাব। এইবোৰ বেৰতেই, এইবোৰ বেৰৰ আগফালেই মই ভিডিঅ'বোৰ এনেধৰণে বনাইছিলোঁ। আৰু আমাৰ যিটো ৰুম আছিল এইটো ৰুমটো চাওক, এতিয়া লাইট নাই বাৰু, ইয়াত লাইটটো মই এৰুৱাই দিলোঁ। এয়া চাওক খালী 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 হৈ গ'ল। মনটো কেনেকুৱা লাগিছে? মনটো বেয়া লাগিছে, কাৰণ কি ক'ম আৰু, এখন ঘৰ মানে বহুত মানে মনত পৰি থাকিব মোৰ। যদিও ঘৰখন ষ্টেণ্ডাৰ্ড নাছিল, যদিও ঘৰখন চিকচিকীয়া নাছিল, ৰং ৰঙীয়া নাছিল, তথাপিও এই ঘৰখনত থাকি কিবা এটা সুখ লাগিছিল। যদিও মই ক'ৰবালৈ ফুৰিবলৈ যাওঁ, তথাপিও এই ঘৰখনলৈ মনত পৰিছিল। যদি ভগা চিগা ভগা চিগাই হওক যিয়েই হওক, নিজৰ আপোন ঘৰখন সদায় আপোন। এইটো হৈছে পাকঘৰটো, চাওক না ডাঙৰকৈ ফুটা এটা আছে। গৰুৱে মুখ সুমিয়াই দৰ্জাখন ভাঙি পেলাইছিল আৰু এইবোৰ নিগনিয়ে গাত খান্দি খান্দি বেয়া কৰি পেলাইছিল। তথাপিও যেন কিবা এটা ভাল লাগে এইখন ঘৰ। এইখিনি ঠাই মন কৰক, এই ঠাইখিনি হৈছে বাৰাণ্ডা আৰু ইয়াত যে বহি কোনে ভাত খোৱা নাই বাৰু। অসমৰ 99% ইউটিউবাৰ মনুজ ভাই ঘৰলৈ আহিছে আৰু এই বাৰাণ্ডাখনতে বহি ভাত খাইছে। কি ক'ম, সকলোৱে আহি ভাল পায়, কিবা এটা ফ্ৰী ফ্ৰী পায় মানে এইখন ঘৰত আহি। কিন্তু এতিয়াৰ পৰা আৰু বিদায়। আৰু লেটিনটো বাৰু মই নেদেখুৱাকৈ থাকিবলৈ পাৰোঁনে? এইয়া চাই লওক, লেটিনৰ ওপৰত একদম মানে লতা চতা বগাই গৈছে। বাৰিষা হ'লে বহুত মানে হাগিব যাবলৈ মনে নাযায়, কেঁচু ওলায়, কুঞ্জেলে কোৱালে, কিবা ওলায়, এই নকওঁ আৰু সেইবোৰ কথা। বাথৰুমটোৰ কথা কিনো ক'ম, এইটো বাথৰুমটো চাওক, বাথৰুমটো এতিয়া এইটো অৱস্থা হৈ গৈছে। তাকে চিন্তা কৰি আছোঁ কেনেকৈ ভাঙো, বহুত বেয়া লাগিব ভাঙিবলৈ, কাৰণ নিজে কষ্ট কৰি বনাইছিলোঁ ঘৰখন, নিজ হাতেৰে বনাইছিলোঁ, বেলেগ মিস্ত্ৰী লগোৱা নাছিলোঁ। জোনমণি খুৰা এজন আছিলে, সেই খুৰা আৰু মই দুয়োজনে মিলি এই ঘৰখন বনাইছিলোঁ, বহুত কষ্টত বনাইছিলোঁ। টকা পইচাও যাতেকৈ নাছিল, মাত্ৰ 20,000 টকা এটা মোৰ হাতত আছিল, সেই টকাৰেই মানে এই ঘৰখন খুব কম খৰচাত কেনেধৰণে মেনেজ কৰিছিলোঁ নাজানো, কিন্তু বহুত কম খৰচাত নিজ হাতেৰে বনোৱা ঘৰ আৰু অৱশেষত ভাঙি পেলাব লাগিব। এতিয়া গৈ আছোঁ টাউন ফালে। মই কৈছিলোঁ এই সৰু সুৰা কেইটামান বস্তু ল'ব লগা আছে বুলি, আৰু এটা বস্তু মোৰ ল'বলৈ খুব মন আছিল, গীতা এখন ল'বলৈ খুব মন আছিল, কিন্তু কিতাপ দোকানত গৈছোঁ পোৱা নাই। এতিয়া আৰু দুখনমান কিতাপ দোকান আছে আমাৰ ইয়াত, তাত সুধি চাওঁ, পালেতো ভালেই বাৰু। কিছুমান সৰু সুৰা বস্তু ল'লোঁ, এয়া মকৰা জাল চফা কৰা কিবা কিবি হেন তেন এইবিলাক। 11,000 হৈ গ'ল বিল, আপুনি পাগল কৰি দিব দেই। আৰু এইটো এটা বস্তু ল'লোঁ, মানে শাক চব্জি থ'বলৈ ৰেক এটা ল'লোঁ। এনেই বাৰু কাঁহী বাচন থোৱা এটা ৰেক আছে এনেকুৱা ডাঙৰ চাইজৰ, কিন্তু শাক চব্জি থোৱা মানে বস্তু নাছিলে যে, ৰেক নাছিলে, সেইকাৰণে এটা লৈ ল'লোঁ আৰু। বাহিৰত পুৰা বৰষুণ, বৰষুণটো যে এৰাই নাই এসপ্তাহমান হৈ গ'ল। এতিয়া আহি গ'লোঁ ইয়াৰ দাদাৰ দোকানত চপ্পল কিনিবলৈ, চেণ্ডেল ঠিকে আছেনে? ঠিকে আছেনে? এই চেণ্ডেল যে কি কাৰণে কিনা আছে কোৱা হৈছেনে? নাই কোৱা। আমাৰ জেগাখিনি যিহেতু বোকা পানী কিবা কিবি ঢেৰ আছে, এইযোৰ জোতা কিন্তু বহুত দৰকাৰী দেই, লৈয়ে লওঁ নেকি? দেখাত ইমান ভাল নহ'বও পাৰে, কিন্তু পিন্ধিবলৈ ভালে আকৌ, আৰাম আছে কিন্তু, ঠিক আছে দেই, বোকাত পিন্ধিবলৈ একদম বেষ্ট, এক নম্বৰ জোতা এযোৰ। দুখন আঁঠুৱা ল'লোঁ আজি, ডাঙৰ ডাঙৰ চাইজৰ, আৰু এতিয়া এইবোৰ গেলামাল বস্তু, ভাল লাগিছে মানে আঁঠুৱাবোৰ একদম সৰু সৰু, মহ সোমাই যায়, সেইকাৰণে ডাঙৰ চাইজে লৈ ল'লোঁ আজি। বহুত বৰষুণ বাহিৰত, বাইকখন যে লৈ নানিলোঁ, বহুত ভাল কাম কৰিলোঁ দেই। এয়া এতিয়া ইলেক্ট্ৰনিক দোকানত আহিছোঁ, কেইটামান লাইট ল'লোঁ, দৰকাৰী লাইট সৰু ডাঙৰ মিলাই, আৰু ফেন দুখন ল'ব লগা আছে বুলি কৈছিলোঁ হয়, কিন্তু দুখন নহয় এখনহে ল'ব লগা আছিল, এখনটো পুৰণা ফেন আছেই। দবা পিটা বৰষুণৰ মাজেৰে ঘৰ আহি পালোহি, আৰু চাওকচোন বাৰু কষ্টৰে কেনেকৈ সাজি কাচি আছে, কোনে কৰি দিলে তোমাৰ ইমান ষ্টাইল? ৱাও, এতিয়া কি মোকো কৰি দিবা নেকি?
মোক কৈ দিবা নেকি? চাওঁ কৰাচোন বাৰু। হ'ব ভাল লাগিছে, ভাল লাগিছে নাই, ভাল লাগিছে নাই? বঢ়িয়া চি কষ্টে কেনেকুৱা মেকআপ কৰি দিছে মোক। আৰু আজি চক পেঞ্চিল আনি দিছো কস্তুৰীক, বৰ্ড এখন আছিলে ধুনীয়া এখন বৰ্ড, এই বৰ্ডখনত যাতে তাই কিবা কিবি আখৰ চাখৰ লিখি থাকিবলৈ পাৰে সেইকাৰণে চক পেঞ্চিল আনি দিছো। এয়া এতিয়া তাই এ বি চি ডি লিখি আছে। কস্তুৰী চি লিখাচোন, চি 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 চিটো লিখা, চিটো লিখা। অ' মই পেলালো ন, অ' চৰি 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 দেই, তুমি চি লিখাচোন, চি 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 লিখা, চি লিখা, চি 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 লিখা। এইটো এহে হয়, এইটো এহে হয়। দিয়া মই চিটো শিকাই দিম, দিয়া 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 দিয়া, মই চি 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 শিকাই দিম দেই। এইটো হৈছে এ, এইটো হৈছে বি, চিটো এনেকৈ লিখে চোৱা, এনেকৈ চি লিখে, এইটো চি হয় দেই। ডিটো এইটো ন, ডি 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 ডি, এইটো ডিটো এনেকৈ লিখে চোৱা, এইটো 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 ডি। এই কি লিখিলা কয় এইটো? আই লাভ ইউ টু নেকি? এয়া বাপৰে বাপৰে। আজি চব্জি কি হ'ব খাবলৈ? আজি কি কয়, ৰহ দাইল বনাম, ৰহ দাইল, অ' মাই গড, ৰহ দাইল মচুৰ দাইল। আজিলৈ ইমানেই, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ, আকৌ লগ পাম বেলেগ এটা ধামাকাদাৰ ভিডিঅ'ত। এইটো ৰেক আগৰ ৰেকটো, আজি কিনি অনাটো এইটো চাওক, অ' হো হো মজা লাগিছে দেই।